হয় আচলতে বিগত ডেৰটা বছৰ ধৰি এক অচিন ৰোগত আক্ৰান্ত হৈ নাহকৰীয়া চাচনী দুই নং দলমাৰী গাঁৱৰ নিবাসী টংকেশ্বৰ বাইলুঙৰ পুত পুত্ৰ নয়নমণি বাইলুং সৰ্বসাৰা হৈছিল তাই আচলতে এক অচিন ৰোগত আক্ৰান্ত হৈ বিগত ডেৰটা বছৰ ধৰি ঘৰতে আৱদ্ধ হৈ থাকি থাকিব লগা হৈছিল আৰু এই ৰোগৰ এই ৰোগৰ কবলত পৰি আচলতে তাই যে তাইৰ যিটো শিক্ষাগত শিক্ষাৰ যিটো যাত্ৰা সেই যাত্ৰাই মাজতে সামৰিব লগা হৈছিল আৰু সেই বাতৰি আমি যোৱা বুধবাৰে আমি সম্প্ৰচাৰ কৰিছোঁ প্ৰাগ নিজৰ সেই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত আচলতে কেইবাজনো সদাশয় ব্যক্তি ইতিমধ্যে সহায়ৰ হাত আগবঢ়াবলৈ আগবাঢ়ি আছে আৰু আজি আমি পুনৰ উপস্থিত হৈছোঁ নয়নমণি বাইলুঙৰ ঘৰত আৰু মোক সতীৰ্থ পৰিৱেশ দেখুৱাইছে আচলতে আজি সদৰসং ছাত্ৰ সন্থাৰ নিৰ্দেশত ডিব্ৰুগড় জিলা সমিতি আজি উপস্থিত হৈছে সেই নয়নমণি বাইলুঙৰ ঘৰত আৰু নয়নমলুঙৰ যি অৱস্থা সেই অৱস্থা বুজ লোৱাৰ লগে লগে তেওঁক নয়নমলুক ইতিমধ্যে আৰ্থিক সাহায্য আগবঢ়াইছে আৰু বিকজ আগন্তুক সময়ত চিকিৎসাৰ ক্ষেত্ৰত যিবোৰ সুবিধা লাগে সেই সুবিধা সকলো সুবিধা ক্ষেত্ৰত সদৌ অসম ছাত্ৰ সন্থে সহায় হাত আগবঢ়াব বুলি জানিব ইতিমধ্যে আমাৰ আছো বিষয়বোৰ আগতে তেওঁলোকক কথা পাতিম আচলতে আজি আপোনালোকে উপস্থিত হৈছে প্ৰাগ নিউজত বাতৰিটো সম্প্ৰচাৰ আছে তাৰপিছত আপোনালোকে তেওঁক সা সহায় আগবঢ়াইছে কি ক'ব প্ৰাগ নিউজত নয়নমণি বাইলুঙৰ যি বাতৰি সেই বাতৰি সমগ্ৰ অসমৰ হৃদয় চুই গৈছে ৰাইজৰ আমিও সদৌ অসম ছাত্ৰ সন্থাই আজি আহি উপস্থিত হৈছোঁহি লুৰিণজ্যোতি গগৈ ডাঙৰীয়া সাধাৰণ সম্পাদক তেখেত অহা কথা আছিল কিন্তু সাংগঠনিক কামত গুৱাহাটীত থাকিব লগা হোৱাৰ কাৰণে আমাক নিৰ্দেশ প্ৰেৰণ কৰিছে নয়নমণি বাইলুঙৰ ঘৰলৈ উপস্থিত হৈ তেখেতৰ স্বাস্থ্যৰ বুজ লোৱাৰ লগে লগে দহ হাজাৰ টকাৰ তেখেতে আৰ্থিক সাহায্য প্ৰদান কৰিছে আমি আজি পিতৃ মাতৃৰ হাতত তাক অৰ্পণ কৰিছোঁ আৰু লগে লগে অহা সোমবাৰে আমি ডিব্ৰুগড়ত তেখেতৰ চিকিৎসাৰ ব্যৱস্থা আমি আৰম্ভ কৰিম আমি প্ৰাগ নিউজৰ জৰিয়তে আমি পুনৰ সকলো অসমবাসী ৰাইজক এটাই অনুৰোধ জনাইছোঁ এই কণমানিগৰাকী উঠি অহা এই ছাত্ৰীগৰাকীৰ ভৱিষ্যত যাতে ধ্বংস হৈ নাযায় তাৰ কাৰণে সকলো ৰাইজে সহায় সহযোগিতা আগবঢ়াব লাগে আমি তাইক সুস্থ কৰি ল'ব সুস্থ কৰি উঠাব লাগিব আৰু সেই দায়িত্ব আমি সদৌ অসম ছাত্ৰ সন্থাই গ্ৰহণ কৰিছোঁ ৰাইজে গ্ৰহণ কৰিব লাগিব প্ৰাগ নিউজে ইয়াৰ ক্ষেত্ৰত যি তেখেতে ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ কাৰণে মই প্ৰাগ নিউজক ধন্যবাদ জ্ঞাপন কৰিছোঁ আচলতে নিশ্চিত ক'ব লাগিব নয়নমণি বাইলং আচলতে সমনিয়াৰ সৈতে তাইৰ এটা সপোন আছিল হাইস্কুলত শিক্ষান্ত পৰীক্ষাত ভাল ফলাফল কৰিব কিন্তু তাই সেই সপোন সপোন নহ'ল বাস্তৱত পৰিণত নহ'ল আৰু তেওঁৰ পিতৃ আছে পিতৃৰ লগত কথা পাতিব আচলতে কি ক'ব নয়নমণিৰ যিটো বাতৰি আমি প্ৰাগ নিউজ সম্প্ৰদায় হৈছোঁ তাৰপিছত বিভিন্ন ব্যক্তি হিচাপে আগ আগবাঢ়িছে আজি সদৰখন ছাত্ৰ হাত আহি গৈছে কি ক'ব ক্ষেত্ৰত ধন্যবাদ প্ৰাগ নিউজ মই আজি প্ৰাক প্ৰাগ নিউজলৈ মই অশেষ ধন্যবাদ যাচিছোঁ যিহেতু আমি আজি প্ৰা প্ৰাগ নিউজৰ পৰা আমি মোৰ উঠি অহা প্ৰজন্ম মোৰ ছাত্ৰী মোৰ নিজৰ যি নয়নমণি আজি ডেৰ বছৰ দিন আজি ভুগি থকাৰ যিহেতু ছোৱালীজনী মই কোনো ধৰণৰ মই আগবাঢ়িব পৰা নাছিলোঁ মোৰ টকা পইচা আৰু মানে আগত যি টকা পইচা আছিলে চব খতম হৈ গ'ল আজি প্ৰাগ নিউজে আহি যিহেতু মোৰ আজি মোৰ উঠি অহা জীৱনৰ এজনী ছোৱালীক প্ৰাগ নিউজে আজি মোক যথেষ্ট সহায় কৰি মোৰ ছোৱালীজনীক সকাহ দিবৰ কাৰণে মোৰ ছোৱালী মোক ছোৱালীজনীৰ জীৱনটো ৰক্ষা কৰিবৰ কাৰণে তেখেতসকলে আগবাঢ়ি আহিল তেখেতসকলে আগবাঢ়ি অহাৰ কাৰণে আজি প্ৰাগ নিউজত মই অশেষ ধন্যবাদ দিছোঁ লগতে আজি অসম ছাত্ৰ সন্থাৰ যিহেতু অসম ছাত্ৰ সন্থাৰ ফালৰ পৰা আজি মোক যথেষ্টখিনি সকাহ দি আজি মোক দহ হাজাৰ টকা তেখেতসকলে দিছে সেই দহ হাজাৰ টকাৰে আজি মই কাইলৈ হওক আজি হওক মই দহ হাজাৰ টকা পাই পিনি মই হয়তো ছোৱালীজনীক নিব পৰা মোৰ এটা সাহস আহিছে মই এনেকুৱা এটা অৱস্থাত আছিলোঁ মই আজি ছোৱালীজনীৰ ভিতৰৰ পৰা বাঢ়ি কৰি নিব পৰা মোৰ এটা ক্ষমতা নাছিল আজি প্ৰাক নিউজৰ সহায়ত আজি ঔষধ অসম ছাত্ৰ সন্থাই আহি মোক যথেষ্টখিনি সহায় কৰিলে লগতে মই এটা কথা কওঁ যিহেতু প্ৰথমতেই মই অঞ্জন নেওগলৈ মই এটা ধন্যবাদ দিছোঁ অঞ্জন নেওগে মোক বহুতখিনি মানে প্ৰথম অৱস্থাত মোক সহায় কৰিলে ৰঞ্জন নেওগে মোক আহি বিভিন্ন ধৰণৰ কথা সুধি ছোৱালীজনী উঠি অহা ছোৱালীজনী মোৰ যিজনীক তেখেতে বচাবৰ কাৰণে সকলোখিনি প্ৰাগনিয়োজক আদি কৰি সদৌ অসম ছাত্ৰ সন্থাক জনাই তেখেতে বহুতখিনি আগবঢ়াই মোক সহায় যোগান যাছিলে সেই গতিকে মই আজি সদৌ অসম ছাত্ৰ সন্থাৰ ছাত্ৰ সন্থাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু প্ৰাক নিউজৰ মই নথৈ ধন্যবাদ দিছোঁ ইমান সুখী হৈ মই ধন্যবাদ দিছোঁ মই নিজে নিজানো সেয়ে মই আপোনালোকৰ আগত ক'বলগীয়া মই আচলতে এয়া আছিল সদৌ অসম ছাত্ৰতা মহানুভূতা আচলতে সদৌ অসম ছাত্ৰ যেনেদৰে আগবাঢ়িছে আমি অসমবাসীলৈ আমি এই অনুৰোধ জনাম আচলতে এই কন্যাণি ছাত্ৰীগৰাকীক সহায় হাত আগবঢ়াওক যিহেতু তাই আন আন নিজৰ আন ছোৱালীৰ দৰে এটা স্কুল যাব নোৱাৰে এটা শিক্ষা যিটো মাজতে এৰিবলগীয়া হ'ল তাৰ যদি আপোনালোকে অকণমান সঁহাৰি হাত আগবঢ়াই থাকে তাই হয়তো পুনৰ সেই সাধাৰণ জীৱন যাপন আগৰ দৰে সাধাৰণ জীৱন যাপন কৰিব পাৰিব মোৰ আজি এজন ব্যক্তি আছে সদৌ অসম ছাত্ৰ তেওঁলোকে কথা পাতি পাতি আচলতে কি ক'ব আপুনি সিহঁতক এগৰাকী প্ৰতিভাৱন ছাত্ৰী তাইৰ জীৱনটো যাতে অকালতে মৰহি নাযায় তাৰ বাবে আমি যিখিনি পাৰোঁ সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি সেইখিনি সহায় কৰি যাম ডিব্ৰুগড়ৰ ডক্টৰৰ লগত আমি যোগাযোগ কৰি তাৰে উন্নত চিকিৎসাৰ কাৰণে যিখিনি ব্যৱস্থা কৰিবলৈ যাব তেতিয়া আমি সেইখিনি কৰিম আৰু ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাৰ নিৰ্দেশত আমি সাধাৰণ উপাদক ডাঙৰীয়া আমাক পঠাইছে আমি সেইকাৰণে পৰিয়ালটো ওচৰলৈ আহিলোঁ আৰু তাইকো আমি চালোঁ নয়নমণি বাইদেউকো আমি চালোঁ চাই পিনি আমি পাৰ্যবা নাই আমি ছাত্ৰ সন্থা তৰফৰ পৰা যিখিনি আমি সহায় সুযোগ কৰিব লাগে সেইখিনি সহায় সুযোগ কৰিম বুলি আপোনালোকৰ চেনেলৰ যোগেদি আমি কথা দিছোঁ আচলতে আছিল ছাত্ৰ সন্থা বিষয় বিভাগৰ সকলোৰে মই পুনৰ আগৰ পৰা কৈছোঁ যে নয়নমণি বাইলুং এক এজনী প্ৰতিভা প্ৰতিভা এজনী প্ৰতিভাৱান ছাত্ৰী আছিল যিগৰাকী ছাত্ৰী ইতিমধ্যে ঘৰতে ডেপুতা ডেৰটা বছৰ ধৰি ঘৰতে সময় অতিবাহিত কৰিব লগা হৈছিল আচলতে তাই কথা পাতিবও নোৱাৰে কথা পাতিলে মুখেদি তেজ ওলাই আহে আচলতে কণ্ঠ থাকিও তেওঁ কণ্ঠহীন জীৱন যাপন কৰিব লগা হৈছে আৰু সেইকাৰণে মই পুনৰবাৰ অনুৰোধ জনাইছোঁ যে সদায় ব্যক্তি আগবাঢ়ি আহক আৰু কণমানি ছাত্ৰীজনক অকণমান সহায় হাত আগবঢ়াওঁ যাতে তাই পুনৰ তাইৰ যিটো সপোন স্কুলত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা সেই ভাল ফলাফল ঘোষণা কৰা যি তাইৰ সপোন সেই সপোনটো বাস্তৱত উপায় কৰাৰ ক্ষেত্ৰত অকণমান সঁহাৰি আগবাঢ়ক আৰু মই ভাবোঁ আপোনালোকৰ অকণমান সঁহাৰিয়ে নয়নমুনিয়ে পুনৰ তেওঁ সাধাৰণ জীৱন যাপন ঘূৰাই পাব আৰু আগৰ দৰে তাই এই পদূলিৰ পৰা হাঁহিমুখেৰে তেওঁৰ যি শৈক্ষিক যাত্ৰা সেই শৈক্ষিক যাত্ৰা আৰম্ভ কৰিব পাৰিব